মই ইয়াত অংশগ্ৰহণ কৰিবলৈ আহিছিলোঁ আৰু স্বাভাৱিকতে এইটো খুব প্ৰেষ্টিজিয়াছ আৰু পোনপ্ৰথমবাৰৰ বাবে ভাৰতত এই সভাখন অনুষ্ঠিত হৈছে আৰু তাকো অসমত হৈছে এইটো সঁচাকৈ খুব ডাঙৰ কথা গতিকে অংশগ্ৰহণ কৰিবলৈ আহিছোঁ চাওক কোনেও হিন্দীটো স্বাভাৱিকতে মহাত্মা গান্ধীয়ে তেতিয়াই কৈ গৈছিলে যে হিন্দীটো সামগ্ৰিকভাৱে এটা গ্ৰহণযোগ্য ভাষা ভাৰতবৰ্ষতে আৰু হিন্দীটো আমি গ্ৰহণো কৰিছোঁ হিন্দী শিকাটো বা কোৱাটো দৰকাৰী কিন্তু জোৰ জবৰদস্তি কাৰো ওপৰত জাপি দিয়াটো অনুচিত কাৰণ আমাৰ গণতন্ত্ৰত কোনোবাই যদি হিন্দী ক'ব নোখোজে সেইটো কোনোবাই জোৰ জবৰদস্তি কৰাটো উচিত নহয় স্বাভাৱিকভাৱেই বেছিভাগ মানুহেই আজিকালি হিন্দী কয় হিন্দী শিকে ময়ো ক'বলৈ চেষ্টা কৰোঁ হিন্দী কিন্তু চৰকাৰৰ ফালৰ পৰা জাপি দিয়া কথাটো অনুচিত বুলি মই ভাবোঁ খুব প্ৰয়োজনীয় কাৰণ বেছিভাগ মানুহেই হিন্দী কয় মই পাৰ্লিয়ামেণ্টতো হিন্দী ক'বলৈ চেষ্টা কৰোঁ আৰু ভাষা কোৱাত কি আপত্তি আছে ভাষা শিকাত ভাল কথা খালি কোনোবাই যদি জোৰ জবৰদস্তি কৰে জাপি দিয়ে তেতিয়াহ'লে মানুহৰ অনুভূতিত আঘাত লাগিব পাৰে